হেল্ল' গাইজ, ৱেলকাম বেক টু আৰ জে এন এইচ এম ভিডিঅ' ব্লগ। মই আজি ভিডিঅ'টোত আপোনালোকক অসমৰ বেলেগ এটা সংস্কৃতি দেখুৱাম যিটো বহুতে দেখি পোৱা নাই আজিলৈকে। যেনেকৈ ধৰক ওজাপালি আৰু আমাৰ ঢুলীয়া যিটো সংস্কৃতি আছে এইটো বহুতে গম পায়, কিন্তু এইটো বহুতে দেখা নাই, যাৰ কাৰণে মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো সেইকালকে চাব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, আৰু অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি আগবাঢ়ি যোৱাত সহায় কৰিব। আৰু অকণমান মই ইয়াৰ এটা পৰিৱেশ দেখাবলৈ বিচাৰিছোঁ, আপোনালোকে চাওকচোন। এইখন ধুনীয়া নদী, আৰু এই নদীখনৰ পাৰৰ পৰিৱেশটো চাওক, গছজোপাত কেনেকৈ ফুলবোৰ ফুলিছে। এতিয়া বহাগ আহি পালেহি, তাৰে বতৰা দিছে। যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ, আচলতে মোবাইলেৰে সিমানখিনি কেপচাৰ কৰাটো পচিবল নহয়, মই তথাপি দেখাইছোঁ যিমানখিনি পাৰোঁ। এই বহুত বেছিকৈ ফুলিছে, আঁতৰলৈকে ফুলিছে। আৰু পৰিৱেশটো একেবাৰে শান্ত পৰিৱেশ। বাৰিষা এই নদীখন প্ৰায় গছজোপাৰ ওচৰলৈকে আহি পাব। নদীখনৰ পাৰত যিমানবোৰ গছ আছে প্ৰায় চব গছতে এই ফুলটো ফুলিছে, চাৰিওফালে আঁতৰলৈকে ফুলি আছে। ৰাস্তাটোৰ দুই কাষে যিমানবোৰ গছ আছে চবতেই ফুলটো ফুলিছে, মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক, ওপৰলৈকে মই অকণমান চেষ্টা কৰিছোঁ। ওপৰলৈ চাওক কিমানখিনি ফুলিছে। এয়া খাৰাতাল। খাৰাতাল অসমৰ গোৱালপাৰীয় লোক সংস্কৃতিৰ এক অভিন্ন অংগ। কাহিনীগীতৰ মাজেৰে ৰাইজক হাস্যৰসৰ সোৱাদ দি অহা খাৰাতালৰ শিল্পীখন ক'ব গ'লে আৰ্থিকভাৱে স্বচ্ছল নহয়। এওঁলোকৰ মনত দুখ আছে, কিন্তু নিজৰ দুখ থাকি বছৰ বছৰ ধৰি উৎসৱে পাৰ্বণে আনক হাস্যৰসৰ সোৱাদ দি আহিছে। খাৰাতালত গোৱা গীতবোৰ প্ৰকৃতাৰ্থত গোৱালপৰীয়া ভাষাৰ হয়। মই যোৱাকালিৰ অন্য এটা অনুষ্ঠানৰ দৃশ্য খন্তেক দেখুৱাইছোঁ। এইটো যোৱাকালিৰ সাংস্কৃতিক অনুষ্ঠানৰ দৃশ্য, ইয়াত কিমান মানুহ আছে চাওক, আৰু বহিবলৈ চকী নাই। আজিৰ দৃশ্যটোলৈ মন কৰক, চকী জেপ জেপ কৰি থোৱা আছে, কিন্তু বহিবলৈ মানুহ নাই। যোৱাকালি বহিবলৈ জেগা নাছিল, কিন্তু আজি চকী জেপ জেপ কৰি থোৱা আছে, খালী পৰি আছে, মানুহ কম। এয়া ৰুচিৰ পৰিৱৰ্তন, কিন্তু সেই পৰিৱৰ্তনক আওকাণ কৰি তেওঁলোকে নিজৰ শৈল্পিক প্ৰতিভা বিলাইছে, যেনে সংস্কৃতিৰ প্ৰতি দায়িত্ব, এক আপুৰুগীয়া সংস্কৃতিক জীয়াই ৰখাৰ দায়িত্ব। এওঁলোকে আমাক দুখ পাহৰাই হহুৱায়, কিন্তু আমি হাঁহো আৰু ঘৰলৈ উভতো, কিন্তু এওঁলোকে গুচি যায় অন্য এক মনোভাৱ লৈ যে আৰু কিমান দিন হহুৱাব। এফালে সংস্কৃতি এটাক জীয়াই ৰখাৰ প্ৰেৰণা, আৰু আনফালে ভোক নামৰ এক প্ৰধান শত্ৰু, তথাপি খন্তেক সময়ৰ বাবে এওঁলোক আপোন পাহৰা। Ah!
যদি আমাৰ খাদ্যৰ ভিতৰত পৰে তেন্তে সংস্কৃতি এটা জীয়াই ৰাখি শিল্পীসকলক কিছু সকাহ দিয়া দায়িত্ব আমাৰো আছে। ভিডিঅ'টোৰ যোগেদি মই এইখিনিকে দেখুৱাবলৈ প্ৰয়াস কৰিলোঁ। কিবা ভুল ভাল হ'লে মতামত দিব বুলি আশা থাকে। ধন্যবাদ।